হয় দুহেজাৰ তেইছ বৰ্ষ সামৰণি পৰিছে আৰু নতুন এটা বৰ্ষত আমি ইংৰাজী বৰ্ষত ভৰি দিছোঁ বহুতেই বহু পৰিকল্পনা কৰে আৰু মোৰ কাষত বৰ্তমান আছে বিশিষ্ট সংগীত শিল্পী জনপ্ৰিয় সংগীত শিল্পী মানস ৰবীন মই পোনপ্ৰথমে ইংৰাজী নৱ আগন্তুক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ নমস্কাৰ নিউজ এইটিন অসমৰ সমূহ দৰ্শকলৈ মই মোৰ ফালৰ পৰা ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ আগন্তুক নৱবৰ্ষটো খুব সুখৰ হওক শান্তিৰ হওক তাই কামনা কৰিছোঁ মোৰ বিশেষ পৰিকল্পনা নাথাকে আগৰ পৰা বৰ বিশেষ পৰিকল্পনাৰে আৱেষ্টিত মই নহয় তথাপি কেইটামান কাম এই দুহেজাৰ তেইছ বৰ্ষত নহ'লগৈ মাজতে মা স্বৰ্গগামী হ'ল গতিকে মই যোনবাই বনাবলৈ লৈছিলোঁ কামটো আগবাঢ়ি ৰৈ যাবলগীয়া হ'ল গতিকে আশা কৰিছোঁ দুহেজাৰ চৌব্বিছ বৰ্ষত মই যোনবাই ৰাইজৰ মাজলৈ আগবঢ়াই দিব পাৰিম আৰু বিশেষত মই মোৰ যিটো অ' টি টি প্লেটফৰ্ম লুইত লুইটক লৈ মই ব্যস্ত হৈ আছোঁ আৰু লুইত যাতে সকলোৰে মনোগ্ৰাহী হয় আৰু সকলো মানুহৰ কাৰণে খুব ইউজাৰ ফ্ৰেণ্ডলি হয় তাৰ কাৰণে মই চেষ্টা কৰি আছোঁ আৰু গতিকে দুহেজাৰ চৌব্বিছ বৰ্ষটোত এই দুটা কামতে মই বিশেষকৈ ব্যস্ত থাকিম মাঘৰ বিহু আহি আছে নতুন কিবা গীত আগৰ পূৰ্বতেতো বিহু পূৰ্বে বহুত গীত ওলায় এই গানৰটোতো ৰেকৰ্ডিং হৈছিলে যোনবাই কাৰণে কিন্তু এতিয়াই মুকলি কৰি নিদিওঁ কাৰণ কেলৈ ছবিখন মোৰ হৈ উঠা নাই গতিকে শুনিব বিচাৰিম কোন গুণাব বৰ কাহ হৈ আছে গাওঁতে তাৰ মাজতে ভাল পাব নতুন বৰ্ষত মাঘ বিহু বুলি কলে এই গান বুলিয়ে পৰ্বতৰ ঢেকীয়া লিহিৰি পতিয়া বতাহত যেনেকৈ হালে ঢোলৰ হেচা পৰৱ তোৰেলাহি ককাল দুছে ভাগে দূৰ দৰে নাচনীক দেখি শ্ৰীকৃষ্ণই বাঁহিবিলে চাগে মোৰ মই নাৱৈ বাঁহিব যাইছিলে চাগে ধন্যবাদ সকলোৱে ফূৰ্তি কৰক আৰু খালি এটা অনুৰোধ দেই অকণমান বেছিকে নাখাব কমাই খাব বাছ হয় হৈছে নতুন বৰ্ষৰ পৰিকল্পনাৰ বিষয়ে তেওঁ ক'লে আৰু বৰ্তমান পৰিস্থিতি বৰ্ষৰ প্ৰাকখনত ধৰি লওক ইংৰাজী নতুন বৰ্ষৰ প্ৰাকখনত এখন চুক্তিও হ'ল আলফা চৰকাৰৰ মাজত এই চুক্তিক লৈ আপুনি কিমান আশাবাদী মোৰ আশা নিৰাশাটোৰ ওপৰত চুক্তি নিৰ্ভৰ নকৰে আপোনাৰ দৃষ্টিকোণত নহয় মানে যাৰ যাৰ ঘৰৰ ডেকা জীৱন গৈছিলে সপক্ষৰ ফালৰ পৰাই হওক বিপক্ষৰ ফালৰ পৰাই হওক যি যি ডাঙৰ ডাঙৰ সপোনৰ টোপোলা বান্ধিছিলে গতিকে তেওঁলোকৰ মতামত লোৱাটোহে জৰুৰী তেওঁলোকে কি পালে এগৰাকী সচেতন ব্যক্তিসকলে আপুনি বিভিন্ন সময়ত জাতিৰ সৈতে মাত মাতি আহিছে কাম কৰি আহিছে আলফাৰ যেতিয়া উত্থান হৈছিলে আমি বহুত বেছি ডাঙৰ নাছিলো তেতিয়া গতিকে আলফাৰ কথাটোৰ ওপৰত মই মন্তব্য নিদিওঁ সেইকাৰণে কাৰণ তেওঁলোকে এখন দীঘলীয়া সংগ্ৰাম পাৰ কৰিছে এটা ফৈদ এতিয়াও সংগ্ৰামী পন্থাত আছে বাকী বেলেগ বেলেগ সময়ত বেলেগ বেলেগ মানুহ মূৰ সুঁতিলৈ ঘূৰি আহিছে গতিকে কোনেও কেতিয়া প্ৰথম যেতিয়া আমি অলপ ডাঙৰ হৈছিলোঁ তেতিয়া কি ৰাখিছিলোঁ যে এম্বেচাদৰ গাড়ী লৈছিলে দুই লাখকৈ টকা লৈছিলে অন্যটো অসমৰ উন্নতিৰ কথা একো নাহিলে তাৰপিছতো বিভিন্নজন আহিলে বিভিন্ন ধৰণে প্ৰতিষ্ঠিত হৈছে কোনোবা কোনোবা মানে স্মৃতিৰ গলিত সোমাই গৈছে আৰু গতিকে তাৰ মাজত বহুজন হেৰাই গ'ল বহু তেজাল অসমীয়া হেৰাই গ'ল পোনে পোনে এই চুক্তি নহয় সেই তাকে কৈছোঁ চুক্তিক লৈ মই সন্তুষ্ট অসন্তুষ্টটো মোৰ কথাটোৰ ওপৰত নিৰ্ভৰ নকৰে যাৰ ঘৰৰ মানুহ নাইকিয়া হৈছে তেওঁ বুজি পাব এই চুক্তিখনে তেওঁলোকক কিবা দিলে নে নিদিলে আপুনি কি ভাবে যিসকলৰ যিসকলে একদম মানে সাংঘাতিক ধৰণে এই সপোনটোৰ পিছত দৌৰিছিলে তেওঁলোকে গম পাব যে এই চুক্তিখনে তেওঁলোকক কিবা দিলে নে নিদিলে যি অসমৰ কাৰণে এটা সপোন দেখিছিলে যিটো সপোন লৈ এইখিনি মানুহে অহৰহ কাম কৰিছিলে তেওঁলোকে গম পাব যে এই চুক্তিয়ে অসমৰ কাৰণে কিবা আনিলে নে নানিলে মোৰ দৃষ্টিতটো এইখিনি যিখিনি বস্তু আহিছে সেইখিনি বস্তুটো আৰু সাধাৰণ মুখ্যমন্ত্ৰী এজনে ইচ্ছা কৰিলে এটা বৰ্ষ বা দুটা বৰ্ষত কৰি সম্পূৰ্ণ কৰিব পৰা কাম তাৰ কাৰণে ইমান ডাঙৰ এটা দীৰ্ঘদিনীয়া এনেকুৱা এখন সশস্ত্ৰ সংগ্ৰামৰ কোনো প্ৰয়োজন নাছিল হয় পালে নেপালেতো কোৱাতকৈ মই এইটো ক'ম যে যিখিনিক দেখিছোঁ সেইখিনি এজন মুখ্যমন্ত্ৰীয়ে ইচ্ছা কৰিলে দুবছৰত কৰি সম্পূৰ্ণ কৰিব পৰা কাম হয় এয়া এটা ডাঙৰ কথা কৈছে আচলতে তেওঁ নিজৰ পৰিকল্পনাৰ বিষয়ে ক'লে আগন্তুক আৰু বৰ্তমান যি পৰিস্থিতি সেই সন্দৰ্ভতো ক'লে এয়া হৈছে মানস ৰবিণৰ ভাক্য যে আল যি চুক্তি সম্পাদিত হ'ল সেই চুক্তি কিন্তু তেওঁ যেন কিছু অসন্তুষ্টি আছে সেয়াও আচলতে প্ৰকাশ পাইছে তেওঁ কথাত এয়া যিয়ে নহওক সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছে আমিও জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ শিৱসাগৰৰ পৰা সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ